CAAৰ জৰিয়তে এতিয়ালৈ আবেদন কৰিছে মাথু এজন লোকে এই তথ্য ৰাজহুৱা কৰি বিৰোধীক তুলা ধুনা দিলে মুখ্যমন্ত্ৰী লাখে লাখে লোক অসমলৈ আহিব বুলি বিৰোধীৰ দাবীক নস্যাত কৰি আন্দোলনক ভুৱা আখ্যা দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কা আন্দোলন আছিল মস্ত এটা ফাকি অসমৰ মানুহক আবেগিক কৰি বহুতে যে ৰাজনীতি কৰি আছে এইবাৰ কা আন্দোলনটোৰ পিছত একেবাৰে মানুহে বিজ্ঞানসন্মতভাৱে গম পাই যাব যে এইটো এটা ফাকি আন্দোলন আছিল ফাকি কথা আছিল আজি আমাৰ সোণাৰীতে কিমান বঙালী মানুহ আছে কোনোবাই আবেদন কৰিছে নেকি নাগৰিকত্বৰ কাৰণে এজনেওটো কৰা নাই কাৰ নামত লাখে লাখে বিদেশী আহিব বুলি জনতাক ভীতিগ্ৰস্ত কৰিছিল আন্দোলনৰ নেতৃত্ব বহনকাৰীয়ে কিন্তু কা বলবৎ হোৱাৰ পিছত এই পৰ্যন্ত পৰিল মাত্ৰ এখন আবেদন কাৰ আওতাত বৰাকত এজন ব্যক্তিয়ে দাখিল কৰিছে আজিৰ ডেটত বৰাক উপত্যকাৰ পৰা খালি এজনে আবেদন কৰিছে আজিৰ ডেটত কিবা গোটেই কা আন্দোলনটোৱে এটাতো ফাঁকিৰ ওপৰত হৈছিল নহয় এতিয়াতো তেওঁলোকে উত্তৰ দিবই লাগিব দুদিন পিছত পৰিচিত কৰা সকলে ইয়াৰ জবাব দিব লাগিব বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা গোটেইটো এটা ফাঁকিহে আছিল যে কা আন্দোলনটো এটা মিছাৰ ওপৰত প্ৰতিষ্ঠিত আছিল আৰু সময় গৈ থাকিব মানুহে প্ৰমাণ পাই গৈ থাকিব সোমবাৰে শিৱসাগৰত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ উপস্থিত হৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কা আন্দোলনৰ নেতা তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈ প্ৰসংগকো তাচ্ছিল্য কৰি মুখ্যমন্ত্ৰীয়ে ক'লে সৰ্বহাৰাৰ নেতা এতিয়া ৰজা ঘৰীয়া হ'ল নিৰ্বাচনৰ সময়ত তেওঁ থাকিব লাগে সৰ্বহাৰাৰ মাজত কিন্তু বেছিভাগ সময়ে তেওঁ থাকে চাৰ্কিট হাউচত আধা সময়তো চাৰ্কিট হাউচতে বহি থাকে বহিব লাগিছিল সৰ্বহাৰাৰ ঘৰত বহি থাকে চাৰ্কিট হাউচত আমিয়ে ইমান দেৰি চাৰ্কিট হাউচত নবহোঁ মই কেতিয়াবা ফোন কৰোঁ ক'ত আছা অখিল চাৰ্কিট হাউচত ইমানটো বাবুবিলাকো নাথাকে চাৰ্কিট হাউচত ইমান দেৰি আমিয়ে থাকিব সময় পোৱা নাই আজিলৈকে হয় ন আপোনালোকে দেখা পাইনে ন সৰ্বহাৰাৰ নেতা সৰ্বহাৰাৰ ঘৰত থাকিব লাগে তেওঁতে দিনটোৰ আধা সময় চাৰ্কিট হাউচতে মই ফোন কৰিলে ইয়াতে পাই থাকোঁ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে শিৱসাগৰবাসীয়ে তেওঁ কিয় নিৰ্বাচিত কৰিলে সেইলৈ এতিয়া হেনো তেওঁৰ আগত আক্ষেপ প্ৰকাশ কৰিছে মোকতো শিৱসাগৰত যিমান মানুহে লগ পায় চবে কয় ভুল হৈ গ'ল বুলিয়ে কয় যে জেলত থাকোঁতে অলপ দূৰে দূৰে আছিল চিনি পোৱা নাছিলোঁ দি দিলোঁ বুলি কয় এতিয়াতো কোনে একো নকয় নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভূপেন বৰাক পুনৰ কটাক্ষ মুখ্যমন্ত্ৰী 2025 চনত ভূপেন বৰা বিজেপিলৈ আহিব বুলি পুনৰ মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছৰ ৰাজীৱ ভৱনত বহিবলৈও মানুহ নাই বুলিও কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে ইফালে প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া পাঁচটা সমষ্টিত বিজেপিৰ কোনো প্ৰতিদ্বন্দ্বী নাই বুলি দাবী কৰে মুখ্যমন্ত্ৰীয়ে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত এখন আৰু তৃতীয় পৰ্যায়ৰ এখন আসনতহে বিজেপি প্ৰাৰ্থীৰ প্ৰতিদ্বন্দ্বিতা আছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে শিৱসাগৰ যুৱদল প্ৰেক্ষাগৃহত বিজেপিৰ সাংগঠনিক সভাত অংশগ্ৰহণৰ পাছত এই মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ ল'ব লাগিব ৰাষ্ট্ৰ নিৰ্মাণ শেষ মানুহজন পৰ্যন্ত ল'ব লাগিব দীনদয়াল উপাধ্যায় এইটোৱে আমাক শিকাই থৈ গৈছিল অন্তোদয় যে ভাৰতত শেষ মানুহজনো বিজেপিত আমি আনিব লাগিব গতিকে আপুনিও যিমান বিজেপিত আহিব তাৰ কাৰণে আমি ৰখি থাকিম আকৌ এবাৰ সুধিছোঁ ভূপেন বৰা কেতিয়া আহিব 25 চনত তেওঁ আহাৰ ইণ্ডিকেশ্যনটো পোৱাই নাই জানো তেওঁ ইংগিতবিলাকতো আপোনালোকে তেওঁৰ কথা বতৰাতে ইংগিত পায়ে থাকে টিকটৰ নামত কংগ্ৰেছত কোটি কোটি টকাৰ লেনদেনৰ অভিযোগ এক কোটিলৈ লক্ষীমপুৰত উদয় শংকৰ হাজৰিকাক প্ৰাৰ্থিত্বৰ অভিযোগ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে বিস্ফোৰণ কেশৱ কুমাৰ নাথৰ লক্ষীমপুৰ জিলা কংগ্ৰেছৰ প্ৰাক্তন সাধাৰণ সম্পাদক হ'ল কেশৱ কুমাৰ নাথ লক্ষীমপুৰৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰো ঘনিষ্ঠ হৈছে কেশৱ কুমাৰ নাথ 2026 নিৰ্বাচন খেলাৰ বাবে ভূপেন বৰাই দুৰ্বল প্ৰাৰ্থীক টকাৰ বিনিময়ত টিকট দিয়াৰ অভিযোগ 2026 ভূপেন বৰাই ৰঙা নদীৰ পৰা নিৰ্বাচন খেলিব বুলিও দাবী কৰে প্ৰাক্তন কংগ্ৰেছী কেশৱ কুমাৰ নাথে অসমৰ প্ৰায় সকলো লোকসভা সমষ্টিতে টকাৰ বিনিময়ত প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ অভিযোগ ভূপেন বৰাৰ বিৰুদ্ধে ঢকুৱাখনা প্ৰেছ গিল্ডত সংবাদমেল সম্বোধন কৰি বিস্ফোৰক অভিযোগ আনিছে কেশৱ কুমাৰ নাথে মাত্ৰ ডিচেম্বৰ মাহত আহি দলৰ কাৰণে কোনো ত্যাগ স্বীকাৰ নকৰা দলৰ কাৰণে কোনো অৰিহণা নাইকিয়া এজন মানুহক আনি ইয়াত টিকেট দিলে সেয়া হেনো কেৱল ধনৰ লেনদেনত সেয়া মই কেণ্ডিডেটৰ মুখেৰে নিজ মানে কেণ্ডিডেটৰ মুখেৰে মোৰ নিজ কাণেৰে তেখেতৰ বেডৰুমত শুনা কথা
এক কোটি টাকা বলে তেখেতৰ খৰচ হৈছে সেই পয়সা রাহুল গান্ধী ভারত জোড়ো ন্যায় যাত্রায় হোক বা ইউথ জোড়ো যাত্রা হোক এইবিলাকত তেখেতে খরচ করেছে। ভূপেন কুমার বড়া ডাঙরিয়ায় বোলে রঙানদীত ইলেকশন খেলিব 2026ত, তার কারণে এতিয়া তেওঁৰ ধন লৈ পেলাই তাত খরচ করাইছে। আর কি কৈছে এইবিলাক মানে মই আৰু মুখ খুলিবলৈ দিলে মানে মই বহু কথা কব পাৰো, তথ্য আছে মোৰ লগত। কালি যোৱা কালিলৈকে সোশিয়াল মিডিয়াৰ চেয়াৰমেন ডিষ্ট্ৰিক্ট যুৱ কংগ্ৰেছৰ প্ৰেছিডেণ্টে কালিলৈকে মোৰ লগত যোগাযোগ কৰি আছে, মোৰ ফোনৰ সম্পূৰ্ণ ডিটেইলছ আছে, মই সকলো তথ্য প্ৰমাণ দিব পৰাকৈ মই প্ৰস্তুত আছো। যি সময়ত কেণ্ডিডেটৰ লগত থকা মানুহজনক এক্সপেল কৰিব পাৰে নেকি? আৰু এটা কথা আপোনালোকে চাওক, তেখেতৰ যিদিনাখন তেখেতৰ নমিনেশ্যন দিয়া হৈছে, নমিনেশ্যন দিয়াৰ পিছত পাঁচদিন তেখেতে ঘৰত ফোন চুইচ অফ কৰি শুই আছে। আৰু মোক এটা ফোন দিছে, যিটো ফোনত তেওঁ কৈছে যে ছেফ নাম্বাৰ বিলাক আহিলে মোক দিবা আৰু যদি ছেফ নাম্বাৰ নাহে তেতিয়াহলে মোক নিদিবা। ইয়াৰ অৰ্থ কি? তেওঁ টিকট লৈছে, নমিনেশ্যন দিছে, ইয়াৰ পিছত তেওঁ তৃণমূল পৰ্যায়লৈ যাব বিচৰা নাই। কথা কলো ডক্টৰ পদ্মেশ্বৰ দলে ছাৰ, তেখেত হল জে এন ইউৰ ষ্টুডেণ্ট আৰু তেখেত হল আপোনাৰ 2009 বেটছৰ পুলিচ অফিচাৰ, অসম লোকসেৱা আয়োগৰ। তেখেত হল দিল্লী শ্ৰীনিবাস কলেজৰ বৰ্তমানৰ লেকচাৰ পদবী, তেখেতে এৰি ইলেকশ্যন খেলিবলৈ আহিছিলে। কিন্তু দিল্লীস্থিত ৰাজ্যসভাৰ সাংসদ অজিত ভূঞা দেৱৰ ঘৰত ভূপেন কুমাৰ বৰাই 2 কোটি টকা বিচাৰিছিলে, তেওঁ সেয়া ৰাজহুৱাকৈ কৈছে। 2 কোটি টকা দিব নোৱাৰাৰ কাৰণে তেখেতক টিকট দিয়া নহ'ল, কৈছিলে 50 লাখ টকা মই ৰঙানদীত খৰচ কৰিম, 50 লাখ টকা মই APCCক দিম আৰু 50 লাখ টকা তোমাৰ নিৰ্বাচনৰ কাৰণে মোৰ হাতে দি মই খৰচ কৰিম। গতিকে ইমানখিনি তথ্য জনাৰ পাছত আমাৰ দৰে ইমান দেহে কেহে লাগি আজি ৰাজনীতি কৰিবলৈ অহা আমাৰ যি ল'ৰাবোৰ মানে উঠি অহা প্ৰজন্মক তেওঁলোকে যি গছৰ পুলি উঠি আহোঁতে আগত মোহাৰি দিছে। APCCত কেৱল মাত্ৰ এতিয়া কেইজনমান মুষ্টিমীয় মানুহৰ, এতিয়া আপোনালোকে চা সকলোতে দুৰ্বল কেণ্ডিডেট দিছে, বৰপেটাত দুৰ্বল কেণ্ডিডেট দিছে, তেজপুৰত দুৰ্বল কেণ্ডিডেট দিছে, লখিমপুৰত দুৰ্বল কেণ্ডিডেট দিছে, তেতিয়াহ'লেতো তাৰ নিশ্চয় কিবা অংক আছে, কিবা বুজাবুজি আছে, যিহেতু কংগ্ৰেছত প্ৰাৰ্থীৰ অভাৱ নাছে। পদত্যাগ পত্ৰ লগত লৈ ফুৰিছে ভূপেন বৰাই, 4 জুনৰ পিছতে কৰিব পদত্যাগ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সন্দৰ্ভত এই বিস্ফোৰক মন্তব্য কৰিছে AIUDFৰ নেতা ৰফিকুল ইছলামে। হাফিজ ৰফিকুল ইছলামৰ এই বিস্ফোৰণ লগতে ভূপেন বৰাক তীৰ্যক মন্তব্য কৰি ক'লে মুখ্যমন্ত্ৰীক 100 দিনৰ সময় দিয়া ভূপেন বৰাই নিজে এৰিব লাগিব প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ পদ। ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন পৰাজয় হ'লেই সভাপতি পদ এৰিব লাগিব ভূপেন বৰাই, আৰু সেইবাবেই বৰাই পদত্যাগ পত্ৰ লৈ ফুৰিছে। ভূপেন বৰাৰ বিৰুদ্ধে আন এক বিস্ফোৰক অভিযোগ আনি ৰফিকুল ইছলামে ক'লে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ভূপেন বৰাই কংগ্ৰেছৰ টিকট প্ৰদান কৰিছে। বৰপেটা, শোণিতপুৰ, ডিব্ৰুগড়ত ভূপেন বৰাই বুজাবুজি কৰি দিছে প্ৰাৰ্থী। এটা সমষ্টিতে আছে ভূপেন বৰাৰ 3 বা 2-3গৰাকী প্ৰাৰ্থী। দিল্লীত যদি আপ কংগ্ৰেছৰ সৈতে মিল হ'ব পাৰে, অসমত কিয় নোৱাৰে বুলি অভিযোগ আনি ৰফিকুল ইছলামে ক'লে অসমৰ আসনত ভূপেন বৰাই অংক কৰিছে। ৰিজিগনেশ্যন পকেটত লিখি থৈ দিছে ৰকিবুল ইছলাম, ৰকিবুল হুছেইন হাৰিলে তেখেতে ৰিজাইন কৰিব। গতিকে সেই 4 জুন 5 জুনলৈকে ভূপেন বৰা অসমৰ সভাপতি। ধুবুৰীত ৰকিবুল হুছেইন ডাঙৰীয়া বহুত ভোটৰ ব্যৱধানত হাৰিব, গতিকে মই ভূপেন বৰা ডাঙৰীয়াক মই মানে পৰামৰ্শ দিছোঁ, ৰেজিগনেশ্যন লেটাৰটো ধুনীয়াকৈ লিখি আপুনি পকেটত থৈ দিয়ক, 4 জুনত ৰেজাল্ট হ'ব, 4 জুনতে সন্ধিয়া বা 5 তাৰিখে আপোনাৰ যিহেতু ৰিজাইন, এইকেইদিনে তেখেতৰ কাৰ্যকাল সময়। ৰকিবুল হুছেইন হাৰিব ইনশাল্লাহ, আজমল চাহ বহুত ভোটৰ ব্যৱধানত জিকিব আৰু ভূপেন বৰাও যাব সভাপতিৰ পৰা। দিল্লীত যদি আম আদমি আৰু কংগ্ৰেছে বুজাবুজি কৰি ছিট ভগাই ল'ব পাৰিছে, অসমত কিয় নোৱাৰিলে ভূপেন বৰা? আম আদমিতো মাত্ৰ 2জন কেণ্ডিডেটহে দিছে, বাকীতো 8-10খনত কংগ্ৰেছে দি তৃণমূলক 2খন এৰিব পাৰিলেহেঁতেন। কাৰণ এফালে লুৰিণজ্যোতি গগৈ টিকেট দিছে, আনফালে আম আদমি পাৰ্টীৰো টিকেট দিছে। আম আদমিৰ লগতো ভূপেন বৰা মিঠা মিঠা কথা কৈ আছে যে 26লৈকে মই একো নকওঁ, মোক গালি পাৰিলেও মই একো নকওঁ। তাৰমানে ভূপেন বৰাৰ ফালৰ পৰা লুৰিণজ্যোতিৰ বিৰুদ্ধে আম আদমিৰ কেণ্ডিডেটৰ প্ৰতিও ভূপেন বৰা মোহৰ লগাইছে। তো 2জন 2জন কেণ্ডিডেট যেতিয়া আছে, তাতো এই গ্ৰান্টিনো কি কামত লাগিব আৰু হাতৰ চিম্বলতনো কি কামত লাগিব? আল্টিমেটলি গৈ লুৰিণজ্যোতি গগৈক মানে বিপদৰ মুখত ঠেলি দিছে। অৰুণাচলৰ নামচাইত নিৰ্বাচনী হিংসা, প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ ভ্ৰমণৰ পূৰ্বে ভয়ংকৰ ঘটনা সংঘটিত হৈছে। এন চি পিৰ প্ৰাৰ্থীৰ শিবিৰত দুৰ্বৃত্ত লণ্ড ভণ্ড কৰিলে 30খনকৈ গাড়ী। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ইটোৰ পিছত সিটো নিৰ্বাচনী হিংসাই জোকাৰি গৈছে চুবুৰীয়া ৰাজ্য অৰুণাচল। অৰুণাচলৰ নামচাইত পুনৰ নিৰ্বাচনী হিংসা, এন চি পিৰ বিধায়ক প্ৰাৰ্থী লিখা ছায়াৰ কেম্পত দুৰ্বৃত্তৰ আক্ৰমণ, 30খনৰো অধিক গাড়ী লণ্ডভণ্ড কৰে দুৰ্বৃত্ত। ন এপ্ৰিলত প্ৰচাৰ চলাবলৈ অৰুণাচললৈ আহিব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। অৰুণাচলৰ নামচাইত নিৰ্বাচনী প্ৰচাৰ চলাব ৰাজনাথ সিঙে।
কিন্তু প্রতিরক্ষা মন্ত্রীগীর ভ্রমণের পূর্বেই নামসাইত সংঘটিত ভয়ঙ্কর ঘটনায় পরিস্থিতি উদ্বেগজনক করে তুলিছে। ইতিমধ্যে অরুণাচলত মুখ্যমন্ত্রী আর উপমুখ্যমন্ত্রীকে ধরে 10টা পদত বিনা প্রতিদ্বন্দ্বিতায় জয় হয়েছে 10 প্রার্থী। বাকি 50টা সমষ্টির অনুষ্ঠিত হব নির্বাচন। অরুণাচলের প্রাণীজ্যোতি কলিতা, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। গুৱাহাটী মহানগরীত রাজত্ব চলাইছে বাইক চুরে। বিগত এসপ্তাহত গুৱাহাটীত চুর হয়েছে 100খনেরও অধিক বাইক। দিশপুর থানাত রুজু হয়েছে বাইক চুরি কার্যর সর্বাধিক গোচর। চুরর গ্যাংটে বাংলাদেশে সরবরাহ করে চুরি বাইক। গুৱাহাটীত 7 দিনত 100ৰো অধিক বাইক চুরি। ভয়ঙ্কর রূপত গাড়ি চুরর টার্গেট সাধারণ জনতা। চুরর হাতৰ পৰা সারি নগল খুদ আরক্ষী বিষয়াও। পোহরলে আহিছে এটা বাইক চুরি চক্রর এক ভয়ঙ্কর তথ্য। গুৱাহাটী মহানগরীর অলিয়ে গলিয়ে এটা পিটপিটাই ফুরছে এটা গাড়ি চুরি চক্র। এটা সপ্তাহত 100ৰো অধিক বাইক চুরি করেছে চক্রটোয়ে। গুৱাহাটী থানায় থানায় কেবল বাইক চুরির গোচর রুজু। ঈদ আর বিহুর বতরলে মাজত মাথো কেইটামান দিন। সাধারণ জনতা এটা ব্যস্ত বিহুর বজার ঈদর বজারত। রাজপথৰ কাষত বাইক পার্কিং করে বজারলৈ যোৱা লোকৰ বাহনত এতিয়া চকু পৰিছে এই গেংটো। আনকি আৰক্ষী লোকো হাৰি যোৱা নাই এই চক্ৰটোৰ টার্গেটৰ পৰা। বশিষ্ঠ থানাৰ যান বাহন শাখাৰ বিষয় আৰু বাইক চুৰি গুৱাহাটীৰ পৰা। চলিত সপ্তাহটোত প্ৰতিদিনে 10খনতকৈ অধিক বাইক চুৰ হৈছে গুৱাহাটী মহানগৰীৰ পৰা। দিশপুৰ থানা এলেকাত সৰ্বাধিক বাইক চুৰিৰ ঘটনা। এটা সপ্তাহত 50ৰো অধিক বাইক চুরি দিশপুর এলাকাত। চুরর টার্গেট রয়্যাল এনফিল্ড, ডিউক, এফজেড, অ্যাক্টিভা বাহন। বাইক চুরি চক্রটে চুরির বাইক সরবরাহ করে আহিছে চুবুরিয়া রাষ্ট্র বাংলাদেশ। মেঘালয় হয়ে ডাউকির সমীপরে বাংলাদেশে যায় গুৱাহাটীর চুরি বাইক। গুৱাহাটী মহানগরীত সংঘটিত ধারাবাহিক বাইক চুরির ঘটনা এটা শঙ্কিত করেছে সাধারণ জনতা। সুরক্ষা প্রদানের দায়িত্ব থাকা আরক্ষী সম্পূর্ণরূপে ব্যর্থ হয়েছে বাইক চুরির ঘটনা নিয়ন্ত্রণ। শ চুরি বাইক উদ্ধার করব সক্ষম হবনে আরক্ষী? গুৱাহাটীর দীপাঙ্কর দাসের রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। এইবারও বিহু কমিটি সমূহে লাভ করব সরকারি সাহায্য। নির্বাচন আয়োগের সহারি পাছতে তেজপুর আনন্দর লহর। মুখ্যমন্ত্রীর নাম লৈ জুড়িলে বিহু গীত। সরকারক ধন্যবাদ জ্ঞাপন করলে বিহু বলিয়া রাইজে। ফুর্তি লাগিছে, বিহু পাতিবলে মামাই টাকা দিছে। বিগত বর্ষর দরে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় ঘোষণা করেছিল এইবারও বিহু কমিটিক বিহুর সাংস্কৃতিক অনুষ্ঠান পাতিবর বাবে 1.5 লাখ টাকা দিয়ার কথা। আর ইয়ার পিছতে এই ফুর্তি লাগিছে বিহু কমিটি সমূহর। রাজ্য সরকারের এই ঘোষণাত আনন্দিত আন আন বিহু কমিটি সকল। Hey,
সরকারে অনেক ধন্যবাদ জানাইছি। আমার হিসেবে এখন বিহু কমিটিক সরকার অনুদান দিয়েছে, আমি বহু সকাল পাইছো আর সেখানে আমি সরকারে অনেক ধন্যবাদ জানাই আমাক সহায় করেছে, প্রত্যেক বছর দিয়ে আছে, এবার দেওয়ার কারণে তখনকে আমি ধন্যবাদ দেব। হেমন্ত কুমার নাথ আর অজয় বর্মনের সহযোগত নিউজ ডেস্ক, নিউজ 18 অসম নর্থ ইস্ট। শীঘ্রে UPPLত যোগদান করব BPFর নেতা চন্দন ব্রহ্মই। প্রাক্তন মন্ত্রী তথা BPFর জ্যেষ্ঠ নেতা চন্দন ব্রহ্ম এই খবরে শেহতীয়াকৈ বিশেষ চর্চা লাভ করেছে কোকরাঝারত। দীর্ঘদিনের প্রতীক্ষার অন্ত পেলায় আনুষ্ঠানিকভাবে UPPLত যোগদান করার সম্ভাবনা ব্যক্ত করেছে হাগ্রাবা মহিলারীর একালর অতি ঘনিষ্ঠ চন্দন ব্রহ্মই। চিরাঙত সংবাদমেল যোগে 12 এপ্রিলত কাজলগাঁওত আনুষ্ঠানিকভাবে UPPL দলত যোগদান করব বলে প্রকাশ করে চন্দন ব্রহ্মই। বিটিসির সর্বাঙ্গীন উন্নয়নের স্বার্থত UPPL দলত যোগদান করব বলে কয় চন্দন ব্রহ্মই। আগন্তুক 12 তারিখ 4টা বজাত চিরাং জেলার হেডকোয়ার্টার কাজলগাঁওত বর্তমান প্রমোদ বড়ো ডাঙরিয়ার নেতৃত্বাধীন UPPL রাজনৈতিক দলত মই লগতে বহুতো দল সংগঠনের নেতা কর্মী শুভাকাঙ্ক্ষী রাইজ যোগদান করিম। সেইদিনাখন সেই কার্যসূচীত ইচ্ছুক ব্যক্তি সকলে অংশগ্রহণ করিব পারিব। এই কথাখিনিকে জানাবর কারণে আপনালোকর মাঝেদি এই স্পষ্টীকরণটো মই আজি করে দিছো, ধন্যবাদ। কোনোবা ব্যক্তি তথা কোনোবা আক্ষেপ বা বিক্ষোভ করে পেলাই এই সিদ্ধান্তটো মই লওয়া নাই, এইটো হল সময়ের দাবি, পরিস্থিতির দাবি। অনাগত দিনবিলাকত আমি একত্রিতভাবে অঞ্চলের সর্বাঙ্গীন উন্নয়ন, শান্তি সম্প্রীতি, স্থায়ীকরণ এই কথাটো প্রাধান্যতা ইয়াত আছে। এলিগেশন দিয়াটো ইমান ডাঙর কথা নহয়, এলিগেশনের সঠিক প্রমাণ প্রমাণিত যদি কোনেবা দিব পারে নিশ্চয় তেতিয়া কথাটো সঁচা বলে ময়ও গ্রহণ করিম, কিন্তু কথার যুক্তিযুক্ততা বাস্তব প্রমাণ এইটহে সত্যতাটো প্রমাণ করিব। মঙ্গলদৈত বিজেপির দুই প্রার্থীক লো ফটোয়া জারি করেছে এটা সংগঠনে। অল আসাম ইসলামিক রিসার্চ সেন্টার নামের সংগঠনটির দরং জেলা সমিতিয়ে বিজেপির দুজন প্রার্থীর বিরুদ্ধে জারি করেছে ফটোয়া। ইয়ার ভিতর আছে দরং উদালগুড়ি সমষ্টির বিজেপি প্রার্থী দিলীপ শইকীয়া আর নগাঁও লোকসভা সমষ্টির বিজেপি প্রার্থী সুরেশ বরা। বিজেপির দুয়োগী প্রার্থীক উদ্দেশ্যে 6টা প্রশ্ন উত্থাপন করেছে সংগঠনটির নেতা মুফতি মকিবুর রহমান আজহারিয়ে। প্রশ্নের উত্তর দিবলে 12 ঘণ্টার সময় বান্ধি দিলে মুফতিগুলো। অন্যথা মুসলমান অঞ্চলত প্রবেশ নিষিদ্ধ করার ফটোয়া জারি করেছে সংগঠনটে। বিজেপি দলে ইসলাম ধর্মী লোকসলক টার্গেট করে লওয়ার অভিযোগ উত্থাপন করেছে সংগঠনটে। মুসলমান মুক্ত ভারতের কথা কোয়া আর এস এসর কথা বিজেপিয়ে মানে নে নামানে বলেও প্রশ্ন উত্থাপন করেছে। মুসলমানের প্রতি ইমান মরম করার পিছতো বিজেপিয়ে কিয় 550 মাদ্রাসা বন্ধ করলে তার উত্তরও বিচারিছে সংগঠনটে। আমি নগাঁওর প্রার্থী সুরেশ বরা ডাঙরিয়া, দরং উদালগুড়ির প্রার্থী দিলীপ শইকীয়া ডাঙরিয়া, তেওঁলোকক দুজনকে মই অনুরোধ জানাইছো যে আপনাদের মাইনরিটি এলাকাবিলাকত কিয় সোমাইছে, কিহর কারণে সোমাইছে এই কথাটো আপনি আমাক জানাব লাগে। দিলীপ শইকীয়া ডাঙরিয়া আর সুরেশ বরা ডাঙরিয়ার প্রতি মোর 6টা প্রশ্ন আছে, যে আপনাদের এই 6টা প্রশ্নের উত্তর আমাক 12 ঘণ্টার ভিতরতে দিব লাগিব। যদি আপনাদের 12 ঘণ্টার ভিতরত আপনাদের রিপ্লাইটো যদি আমি নাপাও তেনেহলে মাইনরিটি এলাকাত আপনাদের যাওয়াটো বন্ধ করার কারণে আমি যা করবেন সেইটো আমি করি। নগাঁও লোকসভা সমষ্টি মাইনরিটি এলাকা,
দরং ওদালগুড়ি মাইনরিটি এলাকার ভিতর 12 ঘন্টার পিছর কিন্তু আমি দিলীপ শইকীয়া ডাঙরিয়া আর সুরেশ বরা কিন্তু আমার অঞ্চলত কিন্তু যাওয়াটা এক প্রকার আমি ফতুয়া জারি করিল বলে আপনাদের ভাবিল। ভারতর গৌরব গোটেই বিশ্বতেই।